নমস্কাৰ আৰম্ভ কৰিছো দ্ৰ সংবাদ ষ্টুডিঅ'ত মই অস্মিতা। 1 অক্টোবৰৰ পৰা স্বাভাৱিক সময়ত হ'ব বিদ্যালয়ৰ পাঠদান। কামৰূপ মহানগৰ জিলাৰ বিদ্যালয়লৈ নিৰ্দেশনা। গৰমৰ প্ৰকোপ হ্ৰাস পোৱাত এই সিদ্ধান্ত প্ৰশাসনৰ। গৰমৰ বাবে পুৱা 7:30 বজাৰ পৰা হৈছিল পাঠদান। দেওবাৰে ADREৰ বাবে ৰাজ্যত কৰ্তন হ'ব ইণ্টাৰনেট সেৱা। পুৱা 8:30 বজাৰ পৰা বিয়লি 4:30 বজালৈ বন্ধ থাকিব ইণ্টাৰনেট। অসম চৰকাৰে এক অধিসূচনাৰ জৰিয়তে ঘোষণা কৰিছে কথা। সকলো মোবাইল সেৱা, মোবাইল ইণ্টাৰনেট, মোবাইল ৱাইফাই, মোবাইল ডাটা সেৱা বন্ধ থাকিব। অৱশ্যে ভইচ কল আৰু ব্ৰডবেণ্ড সংযোগ আধাৰিত টেলিফোন লাইন উপৰোক্ত সময়ছোৱাত কাৰ্যক্ষম হৈ থাকিব। ইফালে কাইলৈ অনুষ্ঠিত হ'বলগীয়া ADREক লৈ জনতা ভৱনত গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হয়। মুখ্যমন্ত্ৰীৰ নিৰ্দেশত DC, ASP, চেণ্টাৰ ইনচাৰ্জ, বিদ্যালয় পৰিদৰ্শকৰে বৈঠক। পৰীক্ষাক লৈ কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ক লৈ আলোচনা। 3 দিনৰ আৰক্ষী জিম্মাত মাতৃহন্তা তানিয়া কুমাৰী। হত্যাকাণ্ডৰ পূৰ্বে মাতৃয়ে কাজিয়াত লিপ্ত হৈছিল তানিয়া। মাতৃক হত্যা কৰি আৰক্ষীক খবৰ দিছিল তানিয়াই। ঘটনা সন্দৰ্ভত নিজাববীয়া গোচৰ ৰুজু আৰক্ষীৰ। কটন বিশ্ববিদ্যালয়ৰ তৃতীয় সংখ্যক ভাৰত জাপান শৈক্ষিক আলোচনা চক্ৰ অনুষ্ঠানত উপস্থিত থাকে কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজু, শিক্ষামন্ত্ৰী ৰনুজ পেগুৰ, লগতে জাপানৰ কেইবাগৰাকীও প্ৰতিনিধি। জামুগুৰিহাটৰ কুসুমটোলাত 12 বছৰীয়া শিশুক বান্ধি লুটপাটৰ চেষ্টা। দুৰ্বৃত্তৰ দুৰ্গা পূজাৰ চান্দা বিচৰাৰ চলেৰে গৈছিল দুৰ্বৃত্তৰ দলটো। মাতৃয়ে কনিষ্ঠ পুত্ৰক বিদ্যালয়ত আনিবলৈ যোৱাৰ সময়তেই চাঞ্চল্যকৰ ঘটনা। চৰকাৰী ভ্ৰমণসূচীৰে মেক্সিকো, গ্ৰেনাডা, বাৰ্বাডোছ, এণ্টিগুৱা আৰু বাৰ্বুডালৈ কেন্দ্ৰীয় ৰাজ্যিক বিদেশ মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটা। 38 ছেপ্টেম্বৰৰ পৰা 8 অক্টোবৰলৈ চৰকাৰী ভ্ৰমণসূচীলৈ 5খন ৰাষ্ট্ৰ ভ্ৰমণ কৰিব কেন্দ্ৰীয় বৈদেশিক পৰিক্ৰমা বিভাগৰ ৰাজ্যিক মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটাই। এই ভ্ৰমণকালত মন্ত্ৰীগৰাকী অহা 1 অক্টোবৰত অনুষ্ঠিত হ'বলগীয়া মেক্সিকোৰ নৱনিৰ্বাচিত ৰাষ্ট্ৰপতি ডঃ ক্লাউডিয়া শ্বেনবাউমৰ শপত গ্ৰহণ অনুষ্ঠানত ভাৰতবৰ্ষক প্ৰতিনিধিত্ব কৰি উপস্থিত থাকিব। গ্ৰেনাডা, বাৰ্বাডোছ আৰু এণ্টিগুৱা আৰু বাৰ্বুডাত কেইবাখনো দ্বিপাক্ষিক আলোচনাত অংশগ্ৰহণ কৰিব মন্ত্ৰীয়ে। নিউ বঙাইগাঁও ৰেলৱে ৱাৰ্ডৰ শ্ৰমিক সন্থাৰ প্ৰতিবাদ। শ্ৰমিক যোগানৰ নামত চিণ্ডিকেট চলাৰ অভিযোগ তুলি প্ৰতিবাদ শ্ৰমিক সন্থাৰ। শীঘ্ৰে শ্ৰমিক যোগানৰ নামত চিণ্ডিকেট বন্ধ কৰাৰ দাবী প্ৰতিবাদকাৰীৰ। ডিব্ৰুগড়ৰ কৃত্ৰিম বান ৰোধৰ বাবে 5খন মিনি ছুপাৰ চাকাৰ মুকলি কৰিছে মন্ত্ৰী সৰ্বানন্দ সোণোৱালে। নলা নৰ্দমা চাফা কৰি ৰখাৰ বাবে গ্ৰহণ এই পদক্ষেপ। মন্ত্ৰীগৰাকী সংগ দিয়ে সাংসদ ৰামেশ্বৰ তেলী, বিধায়ক প্ৰশান্ত ফুকনৰ লগতে ডিব্ৰুগড় পৌৰ নিগমৰ বিষয়ববীয়াই। মন্ত্ৰী যোগেন মোহনৰ ব্যক্তিগত সচিব মনমথ দাসক গ্ৰেপ্তাৰ। অসীম দাস প্ৰবঞ্চনা কাণ্ডত ক্ৰাইম ব্ৰাঞ্চে গ্ৰেপ্তাৰ কৰে মনমথক। ক্ৰাইম ব্ৰাঞ্চৰ জালত পিয়ন প্ৰফুল্ল ডেকা দুয়োজনে মিলি দিছিল অসীম দাস বাহিনী জনতা ভৱনৰ পাছ শুকুৰবাৰ চাকৰিৰ পৰা অব্যাহতি দিয়া হৈছিল মনমথ দাসক। শিশু ধৰ্ষণৰ ঘটনাক লৈ প্ৰতিবাদত উঠা লক্ষীমপুৰৰ লালুক। শিশু ধৰ্ষণকাৰী সন্দেহজনক বাংলাদেশী লালুক দুলাল বৰভূঞাক কঠোৰ শাস্তিৰ দাবী জনাইছে ৰাইজে। ঘটনা সন্দৰ্ভত ৰাজপথলৈ ওলাই আহিলে শতাধিক লোক। জাগীৰোডত কিশোৰী ধৰ্ষণ কাণ্ডত গ্ৰেপ্তাৰ ৰেল কৰ্মচাৰী ধৃত লম্পটু ডিগাৰুৰ নকুল বড়ো। ৰেল বিভাগৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী নকুল বড়োৰ জাগীৰোডৰ আৱাসগৃহতে বুধবাৰে নিশা সংঘটিত হৈছিল এই ধৰ্ষণকাণ্ড। বিশ্বনাথৰ নিচাযুক্ত টেবলেট খুৱাই নাবালিকাক ধৰ্ষণ লম্পটৰ। বিশ্বনাথৰ ডিৰিং চাহ বাগিচাৰ এই জঘন্য ঘটনা। ঘটনাত কামাল মহানন্দ নামৰ লম্পটোক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। চেণ্ডেল কিনি দিয়াৰ প্ৰলোভনেৰে নাবালিকাৰে অপকৰ্ম কৰিছিল লম্পটোৱে। শিৱসাগৰৰ সপোন নগৰত যৌন নিৰ্যাতনৰ ঘটনা। কিশোৰীক যৌন নিৰ্যাতন চলাই ভিডিঅ' ৰেকৰ্ডিং লম্পটৰ। আৰক্ষী জালত লম্পট গজেন্দ্ৰ ৰাজ, ৰাজেন্দ্ৰ ঠাকুৰ আৰু বিপিন ঠাকুৰ। জঘন্য ঘটনা ৰাজহুৱা কৰিলে অশ্লীল ভিডিঅ' ভাইৰেল কৰাৰো ভাবুকি দিছিল লম্পট নিতাই। ৰাজ্যৰ হাইস্কুলসমূহত প্ৰধান শিক্ষক নিযুক্তিত উচ্চ ন্যায়ালয়ৰ স্থগিতাদেশ। গোচৰ নিষ্পত্তি নোহোৱা পৰ্যন্ত আগবাঢ়িব নোৱাৰিব নিযুক্তি প্ৰক্ৰিয়া। একত্ৰীকৰণ হোৱা ME স্কুলৰ স্নাতক শিক্ষকৰ অভিজ্ঞতা গ্ৰহণ কৰা নাছিল শিক্ষা বিভাগ। ADREৰ নিৰাপত্তাৰ বাবে সাজু মহানগৰ আৰক্ষী। সৰু সজাই ষ্টেডিয়ামৰ এটা অংশত 2000তকৈ অধিক আৰক্ষীক দিয়া হৈছে প্ৰশিক্ষণ। কনিষ্টবলৰ পৰা DCP, SP পৰ্যায়ৰ আৰক্ষীলৈকে গ্ৰহণ কৰিছে প্ৰশিক্ষণ। ADREৰ বাবে কামৰূপ মহানগৰ জিলাত থাকিব 155টা কেন্দ্ৰ। পৰীক্ষা নিয়োগ কৰা হ'ব 2000ৰো অধিক আৰক্ষী বিষয়া আৰু জোৱান। ADREৰ কৰ্তব্য সম্পাদনৰ বাবে সৰু সজাই ষ্টেডিয়ামত 2000ৰো অধিক আৰক্ষী বিষয়া জোৱানক দিয়া হৈছে প্ৰশিক্ষণ। ADREক লৈ কামৰূপ জিলা প্ৰশাসনৰ তৎপৰতা। 29 ছেপ্টেম্বৰত কামৰূপ জিলাত আগবেলা মুঠ 54টা পৰীক্ষা কেন্দ্ৰত পৰীক্ষাত বহিব 37,083গৰাকী নিবনুৱা যুৱক যুৱতী। পিছবেলা 19টা পৰীক্ষা কেন্দ্ৰত পৰীক্ষাত বহিব 16,165গৰাকী পৰীক্ষাৰ্থী। এইবাৰৰ পৰীক্ষাত পৰীক্ষাৰ্থীয়ে লগত নিব পাৰিব লেবেল নোহোৱা পানীৰ বটল। পৰীক্ষাৰ শেষত পৰীক্ষাৰ্থীয়ে ঘৰলৈ নিব পাৰিব প্ৰশ্নকাকত। পৰীক্ষাৰ্থী তালাচী প্ৰক্ৰিয়াত পৰ্যাপ্ত সংখ্যক আশাকৰ্মী, অংগনবাড়ী কৰ্মীক দায়িত্ব নিয়োজিত কৰা হৈছে। দেওবাৰে অনুষ্ঠিত হ'বলগীয়া ADREৰ বাবে সাজু হৈছে বাক্সা জিলা প্ৰশাসন। জিলাখনৰ 17টা পৰীক্ষা কেন্দ্ৰত অনুষ্ঠিত হ'ব পৰীক্ষা। 17টা পৰীক্ষা কেন্দ্ৰত 12,878জন পৰীক্ষাৰ্থী অৱতীৰ্ণ হ'ব পৰীক্ষাত। মুছলপুৰ, বৰমা, বাগানপাৰা, বৰপৰী, মুছলপুৰকে ধৰি 17টা কেন্দ্ৰত অনুষ্ঠিত হ'ব পৰীক্ষা। নিযুক্তি পৰীক্ষা অনুষ্ঠিত কৰিবলৈ সাজু মাজুলী জিলা প্ৰশাসন। মাজুলী স্নাতক পৰ্যায়ৰ পৰীক্ষাত 10টা পৰীক্ষা কেন্দ্ৰত 5,642গৰাকী প্ৰাৰ্থী অৱতীৰ্ণ হ'ব। গাড়ী চালকৰ পদৰ বাবে 2টা পৰীক্ষা কেন্দ্ৰত 1,734গৰাকী প্ৰাৰ্থী অৱতীৰ্ণ হ'ব।
মাজুলী ADREৰ পৰীক্ষাৰ্থীৰ বাবে বিশেষ ফেৰীৰ ব্যৱস্থা দেওবাৰে পুৱা অফলামুখ বাৰঘাটৰ পৰা 6 বজাত বিশেষ ফেৰীৰ ব্যৱস্থা জিলা প্ৰশাসনৰ নিমাতী ঘাটৰ পৰা পুৱা 6 বজাত ফেৰীৰ ব্যৱস্থা জিলা প্ৰশাসনৰ শনিবাৰে বিয়লিৰ বৃদ্ধি ফেৰী চলাচলৰ সম্ভাৱনা দেওবাৰে ADREত বহিব মুঠ 5,29,989 জন পৰীক্ষাৰ্থী তৃতীয় বৰ্গৰ মুঠ 4,417 তা পদৰ বাবে হ'ব অনুষ্ঠিত লিখিত পৰীক্ষা ইয়াৰে তৃতীয় বৰ্গৰ স্নাতক উত্তীৰ্ণ প্ৰাৰ্থীৰ পদৰ সংখ্যা 5,295টা চতুৰ্থ বৰ্গৰ মেট্ৰিক উত্তীৰ্ণ চালকৰ পদৰ সংখ্যা 418টা ADREৰ পৰীক্ষাৰ্থীলৈ বিশেষ ৰেল সেৱাৰ সুবিধা দেওবাৰে অনুষ্ঠিত হ'বলগীয়া পৰীক্ষাৰ্থীৰ সুবিধাৰ বাবে ৰাজ্যত বিশেষ ৰেল সেৱা ভিন্ন প্ৰান্তত চলিব 6খন বিশেষ ৰেল প্ৰেছ বিজ্ঞপ্তিযোগে জনালে উত্তৰ পূব সীমান্ত ৰেলৱে যোৰহাটৰ ঘটনাক লৈ তৎপৰ বিদ্যালয়সমূহৰ পৰিদৰ্শক উদণ্ড ছাত্ৰৰ বিৰুদ্ধে গ্ৰহণ কৰিব কঠোৰ অনুশাসনমূলক ব্যৱস্থা বুধবাৰে যোৰহাটৰ দহুতীয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ত ছাত্ৰৰ দলবদ্ধ আক্ৰমণত আহত হৈছিল একাদশ শ্ৰেণীৰ এজন ছাত্ৰ বুজাত FCIৰ চাউল চুৰি কাণ্ডত এটা চোৰক গ্ৰেপ্তাৰ দুটা চোৰটো ভূঞাপট্টি অঞ্চলৰ জাভেদ আলী ওৰফে কবিৰ পলাতক আন দুটা চোৰ হোজাইস্থিত ভাৰতীয় খাদ্য নিগমৰ গুদামৰ পৰা সময় বায়লৈ প্ৰেৰণ কৰা চাউল চুৰি কৰি আহিছিল কৰ্মসূত্ৰে বহিৰাজ্যলৈ গৈ বঙাইগাঁৱৰ যুৱকৰ মৃত্যু মৃত যুৱকজন সৃজনগ্ৰাম বৰঘোলাৰ বিকাশ কুমাৰ ৰায় 25 ছেপ্টেম্বৰ কামাখ্যা গান্ধীধাম এক্সপ্ৰেছ যোগে ৰেলৱে গুজৰাটলৈ যোৱা অৱস্থাত দুৰ্ঘটনাত পতিত হৈ মৃত্যু সাৱটি লয় যুৱকজনে ৰঙিয়াৰ ৰেল বিভাগৰ বিৰুদ্ধে প্ৰতিবাদী ৰাজহুৱা সভা উৰণ সেতু নিৰ্মাণৰ নামত ৰঙিয়া ৰেল গেট বন্ধৰ বিৰুদ্ধে ক্ষুব্ধ ৰাইজৰ ৰেল গেট বন্ধ কৰিলে বন্দে ভাৰত এক্সপ্ৰেছ অৱৰোধৰ হুংকাৰ প্ৰতিবাদকাৰী ৰাইজৰ বঙাইগাঁৱৰ বিদ্যাপুৰত লাভ জেহাদৰ ঘটনা 50 বছৰীয়া এজন বিশেষ সম্প্ৰদায়ৰ লোকে পলুৱাই নিলে এগৰাকী যুৱতীক ঘটনা সংক্ৰান্তত ন্যায় বিচাৰি আৰক্ষীৰ কাষ চাপিছে পিতৃ হাৰা যুৱতীগৰাকীৰ মাতৃ ইজাহান আলী নামৰ লোকজনে সংঘটিত কৰিছে এই ঘটনা জামুগুৰিহাটত বনৰীয়া মহৰ সন্ত্ৰাস জামুগুৰিহাটৰ বৰভুগীয়া গাঁৱৰ পিছফালৰ এখন ধাননি পথৰ আশ্ৰয় বনৰীয়া মহটোৰ চৌদিশে জনাঞ্চলৰ মাজৰ পথাৰত মহটোৱে আশ্ৰয় গ্ৰহণ কৰি থকা স্থানীয় ৰাইজ ভীতিগ্ৰস্ত হৈ পৰিছে মহানগৰীৰ মালিগাঁৱত ড্ৰাগছসহ দুই সৰবৰাহকাৰী গ্ৰেপ্তাৰ আৰক্ষীৰ ধৃত প্ৰাঞ্জিত দাস আৰু হাছিনা বেগম দুয়োৰে পৰা ড্ৰাগছ ভৰ্তি 6টা কণ্টেইনাৰ লগতে আৰক্ষীয়ে জব্দ কৰিছে নগদ ধন আৰু মোবাইল ফোন দুৰ্গা সৰোবৰৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে দুয়োকে পলাশবাৰীত উন্নয়ন খণ্ডৰ কাৰ্যালয় স্থানান্তৰৰ বিৰোধিতাৰে পলাশবাৰীৰ ঝাৰুবৰীত ৰাইজৰ উত্তাল প্ৰতিবাদ পলাশবাৰীৰ ঝাৰুবৰী চকত বৃহত্তৰ ঝাৰুবৰী সচেতন নাগৰিক সমাজে সাব্যস্ত কৰিলে প্ৰতিবাদ বাগিচাৰীৰ এইবাৰ ৰাজপথলৈ ওলাই আহিল গোলাঘাটৰ উশাহ চাহ বাগিচাৰ শ্ৰমিকসকল 20% বোনাছ প্ৰদানৰ দাবীত চাহ শ্ৰমিকসকলে সাব্যস্ত কৰিলে প্ৰতিবাদ শুকুৰবাৰে প্ৰতিবাদৰ পাছতো চাহ বাগিচা কৰ্তৃপক্ষই দাবী পূৰণ নকৰাত শনিবাৰে পুনৰ প্ৰতিবাদ সাব্যস্ত কৰিছে চাহ শ্ৰমিকে শিৱসাগৰ ONGCৰ বিৰুদ্ধে প্ৰতিবাদ অৱস্থান ধৰ্মঘটত বহিল 8টা জাতীয় সংগঠন সক্ৰিয় ড্ৰিডিং ৰিগ বিদেশী প্ৰতিষ্ঠানক গতাই দিয়াৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে সংগঠনকেইটাই যোৰহাটৰ ঢেকীয়াজুলিৰ মাজগাঁৱত বন বিভাগে চিল কৰিলে বালিৰ অবৈধ মহল মহলটোৰ পৰা অবৈধভাৱে বৰিঙৰ সহায়ত ভূগৰ্ভৰ পৰা উলিওৱা হৈছিল বালি বন বিভাগে জব্দ কৰিছে মহলটোত ব্যৱহৃত এটা মেচিন নাৰেঙ্গী চন্দ্ৰপুৰ ঘাইপথৰ ওপৰত মৃত লতা মাকৰি উদ্ধাৰ লতা মাকৰিটো পুৱতি নিশা বাহনৰ খুন্দাত মৃত্যু হোৱাৰ সন্দেহ চন্দ্ৰপুৰস্থিত অগ্নিৰাপক বাহিনীৰ কাৰ্যালয়ৰ সন্মুখত উদ্ধাৰ কৰা হৈছে লতা মাকৰিটো বন বিভাগে উদ্ধাৰ কৰিছে মৃত লতা মাকৰিটো মাজুলীৰ লখিমপুৰ জিলা সীমান্তত খেৰকটীয়া নৈৰ ওপৰত পকী নিৰ্মাণৰ দাবীত উত্তাল প্ৰতিবাদ TMPKৰ নেতৃত্বত বিশাল প্ৰতিবাদী কাৰ্যসূচীৰে উত্তাল কৰি তুলিছে মাজুলী আৰু লখিমপুৰ জিলাৰ সীমান্তৱৰ্তী টামাৰগাঁও দীৰ্ঘদিনে যাতায়াতৰ দুৰ্ভোগ ভুগি আহিছে অঞ্চলবাসীয়ে নগাঁৱৰ চামগুৰি কাছ খাইটি ৰেটি ভণ্ড বেজ পৰিল কাৱৈমাৰী আৰক্ষীৰ জালত এগৰাকী 15 বছৰীয়া কিশোৰীক যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ ভণ্ড বেজ ইমৰাণ হুছেইনৰ বিৰুদ্ধে ইমৰাণ হুছেইনে কাছ খাইটিত থকা নিজৰ বাসগৃহ দীৰ্ঘদিন ধৰি চলাই আহিছিল বেজালি বেহা চিকিৎসাৰ ফলেৰে বন্ধ কোঠালীৰ ভিতৰত কিশোৰীগৰাকীক আবদ্ধ কৰি যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ পৰিয়ালৰ লোকৰ খবৰৰ ভিত্তিত কাছ খাইটিৰ পৰা কাৱৈমাৰী আৰক্ষী আটক কৰিছে ভণ্ড বেজ ইমৰাণক শোণিতপুৰ বালিপৰাত বনৰীয়া হাতীৰ উপদ্ৰৱ দিন দুপৰতে বন্যহস্তীয়ে খাইত অভিলং কৰিলে ধাননি পথাৰ খাদ্যৰ সন্ধানত বনাঞ্চলৰ পৰা জনাঞ্চলত প্ৰৱেশ কৰা বন্যহস্তীক লৈ আতংকিত ৰাইজ মূৰে কপালে হাত দিছে সহায় কৃষকে উত্তৰ গুৱাহাটীত বান্দৰ উপদ্ৰৱ অব্যাহত উত্তৰ গুৱাহাটীত বান্দৰ আক্ৰমণত আহত হৈ দৈনিক চিকিৎসাধীন হ'বলগীয়া হৈছে বহু লোক জাক জাক বান্দৰে ঘৰত প্ৰৱেশ কৰি খাদ্য অভিলং কৰিছে খাদ্য সামগ্ৰী বান্দৰে টিনপাতৰ লগতে ক্ষতি কৰিছে ঘৰ বাৰী মৰাণত হুণ্ডাই ইয়ন আৰু বাইকৰ সংঘৰ্ষ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত বাইক আৰোহীজন আহত বাইক আৰোহীজন হৈছে বামুণবাৰী ডলপাৰ্ক চন্দ্ৰ ছেত্ৰী দুৰ্ঘটনাত আহত হয় চাৰিচকীয়া বাহনখনৰ চালকো আহত চালকজন হৈছে মৰাণ মিৰিহুলা প্ৰাঞ্জল কোঁৱৰ মহানগৰ বশিষ্ঠৰ নতুন বজাৰ দুই চোৰক গ্ৰেপ্তাৰ আৰক্ষীৰ ধৃত চোৰ দুটা নন্দেশ্বৰ ৰহাং আৰু বিবেক ব্ৰহ্ম মহানগৰীৰ লালমাটিত STFৰ জালত ড্ৰাগছ সৰবৰাহ কৰি ধৃত সৰবৰাহকাৰীটো গৌৰৱ মণ্ডল অভিযানত জব্দ 74টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ হোজাইৰ মুৰাঝাৰত পুনৰ বাল্য বিবাহৰ ঘটনা আৰক্ষীৰ জালত পৰিছে ইমামসহ দৰা কইনাৰ পিতৃ ধৃত ইমাম অৰ্শিকুৰ ৰহমান কইনাৰ পিতৃ আব্দুল শ্বাহিদ আৰু দৰাৰ পিতৃ ৰহমত আলী
মহানগৰী ফিজিঅ'থেৰাপীৰ নামত হাড় ভাঙিলে বিশেষভাৱে সক্ষম শিশুৰ মহানগৰীৰ জালুকবাৰী সদিলাপুৰস্থিত প্ৰগতি নিউৰ ৰিহেব চেণ্টাৰত এক সঞ্চালকৰ ঘটনা প্ৰাঞ্জল কাকতি নামৰ চিকিৎসকৰ সহায়ৰ বিৰুদ্ধে গাফিলতিৰ অভিযোগ জাগিৰোডৰ চেনিমাৰীত শুকাভ পথ দুৰ্ঘটনা দুৰ্ঘটনাত তিৰাতে নিহত দুই বাইক আৰোহী নিহত লোক দুজন মৰিগাঁৱৰ উদাহীনবৰীৰ হেমন্ত দাস আৰু ৰঞ্জন বৰদলৈ যোৰহাট মাজুলী সংযোগী দলং নিৰ্মাণৰ কাম বন্ধ হৈ পৰাক লৈ অব্যাহত আছে প্ৰতিক্ৰিয়া মূল ঠিকাদাৰী প্ৰতিষ্ঠান ইউ পি ষ্টেট কনষ্ট্ৰাকশ্যন আৰু উপ ঠিকাদাৰী প্ৰতিষ্ঠান ব্ৰডি ৰায় কনষ্ট্ৰাকশ্যনৰ মাজত সৃষ্টি হোৱা বিবাদৰ পৰিণতিতে অচলাৱস্থাই দেখা দিছে দলঙৰ নিৰ্মাণ কাৰ্য নিৰ্ধাৰিত সময়ত সম্পূৰ্ণ নহ'ব পাৰে যোৰহাট মাজুলী দলং দলংখন সম্পূৰ্ণ কৰাৰ বাবে বাহি দিয়া হৈছিল 2025 চনৰ ডিচেম্বৰ মাহৰ সময়সীমা মৰিয়াবাৰী অপহৰণকাণ্ডৰ মূল অভিযুক্ত গ্ৰেপ্তাৰ আৰক্ষীৰ জালত মুস্তাক ফাইজুৰ ৰহমান তিনি যুৱকক অপহৰণ কৰিছিল মুস্তাক ফাইজুৰে বিহপুৰী আৰু বঙালমৰা আৰক্ষীৰ জালত দুৰ্ধৰ্ষ ড্ৰাগছ মাফিয়া আইনুল হক বঙালমৰাৰ পৰা বিহপুৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আইনুলক 20% বোনাছৰ দাবীত প্ৰতিমাহে দুহিছে ৰঙাপৰা চাহ বাগিচা চাহ শ্ৰমিকে ল'ব বিচৰা নাই বাগিচা কৰ্তৃপক্ষই প্ৰদান কৰা 16% বোনাছ কলিয়াবৰত খাম কটা নাই বনৰজাৰ আতংক কলিয়াবৰৰ নাম কামাখ্যা গাঁও সোণাৰী গাঁও হাতীমুৰাৰ লগতে কলিয়াবৰ চাহ বাগিচা নিতৌ ঢেকীয়াপতীয়া বাঘে নিধন কৰিছে পশুধন এতিয়াও উদ্ধাৰ হোৱা নাই কলিয়াবৰ চাহ বাগিচাৰ 14 নম্বৰ বাগানৰ পৰা চুৰি হোৱা চেন্সৰ কেমেৰাটো বাঘৰ গতিবিধি নিৰীক্ষণৰ বাবে বন বিভাগে স্থাপন কৰিছিল কেমেৰা হাতে লোটে চামগুৰি আৰক্ষীৰ জালত পৰিছে কুখ্যাত ড্ৰাগছ পেডলাৰ ৰকিবুল হুছেইন ড্ৰাগছ কিনিব যাওঁতে চামগুৰি আৰক্ষীৰ জালত পৰিছে ৰকিবুল মহানগৰীৰ পানীখাটিৰ প্ৰাগজ্যোতিষপুৰ আৰক্ষীৰ অভিযানত এটা গাঞ্জা সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰাৰ লগতে জব্দ কৰিছে বৃহৎ পৰিমাণৰ গাঞ্জা জামুগুৰিহাটৰ বামুনি পামৰ যোগী বস্তি অঞ্চলত বনৰীয়া হাতীৰ উপদ্ৰৱ বন্য হৈছে খাই তহিলং কৰিছে সজাল ধৰা ধাননি নামেৰি ৰাষ্ট্ৰীয় উদ্যানৰ পৰা বন্য হৈছে তহিলং কৰিছে পথাৰ কলিয়াবৰত বন বিভাগৰ তৎপৰতাত দুজন পৰিমাণৰ চোৰাংকাঠ জব্দ কলিয়াবৰ চিউৰী চিলাবন্ধাৰ পৰা জব্দ এখন বাহনসহ মূল্যৱান চোৰাংকাঠখিনি মিছামাৰী লোক নিৰ্মাণ বিভাগৰ পথ নিৰ্মাণত সংঘটিত হৈছে ব্যাপক অনিয়ম ঠিকাদাৰ বাবুজান আলীৰ মহম্মদ আলীৰ বিৰুদ্ধে ওলাই আহিল ৰাইজ মৰা খহনীয়াৰ বাবে সংকটত কলীয়া ভোমৰা দলং ব্ৰহ্মপুত্ৰৰ খহনীয়াত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে কলীয়া ভোমৰা সেতুৰ তলত সময় থাকোঁতে খহনীয়া ৰোধ কৰাৰ ব্যৱস্থা কৰিবলৈ চৰকাৰলৈ আহ্বান স্থানীয় লোকৰ চামগুৰি ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থা পথ নিৰ্মাণ সম্পূৰ্ণ হোৱা এবছৰ নহওঁতে পথৰ মাজত সৃষ্টি হ'ল এনে প্ৰকাণ্ড ঘাটৰ মৰণফাণ্ডলৈ পৰিণত হৈছে কামপুৰ ৰহা সংযোগী একমাত্ৰ পথটো বিগত বানত কপিলী নদীৰ বাঢ়নী পানীয়ে সহায় নিছিল কামপুৰ ৰহা সংযোগী পথটোৰ বৃহৎ অংশ জৰাজীৰ্ণ কাঠৰ দলঙে জ্বলা কলা খুৱাইছে বি টি আৰ বাসীক বছৰ বছৰ ধৰি মেৰামতি নহ'ল চেৰফাং পৰিষদীয় সমষ্টিত চামৰাং নৈৰ ওপৰত থকা গৰ্বকাগন পথৰ দলং মাজুলী যোৰহাট সংযোগী দলঙৰ নিৰ্মাণ কাৰ্য স্থবিৰতাক লৈ প্ৰতিক্ৰিয়া বিধায়ক ভুৱন গামৰ সলনি হ'ব দলং নিৰ্মাণৰ উপ ঠিকা লাভ কৰা প্ৰতিষ্ঠান বিহালীত উপ নিৰ্বাচনী ৰণডংগা বজালে সাংসদ গৌৰৱ গগৈয়ে প্ৰাক্তন কংগ্ৰেছ সভাপতি ৰিপুণ বৰাক লগত লৈ বিহালী সমষ্টি উদ্ধাৰত নামি পৰিল সাংসদ গৌৰৱ গগৈ বৰুণ্য আজমৰৰ গৃহ সমষ্টি বিনা কাণ্ডিত এ আই ডি এফ কংগ্ৰেছত খহনীয়া সংখ্যালঘু উন্নয়ন বৰ্ডৰ অধ্যক্ষ হাবিব চৌধুৰীৰ নেতৃত্বত বিজেপি দলত যোগদান 7 জন এ আই ডি এফ কংগ্ৰেছৰ নেতা কৰ্মীৰ অসমৰ দৰে ঝাৰখণ্ডৰ চৰকাৰ আহিলে এন আৰ চি ৰূপায়ণ কৰিব বিজেপিয়ে এই প্ৰতিশ্ৰুতি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এন আৰ চিৰ নাম অন্তৰ্ভুক্ত নোহোৱা লোকক বাংলাদেশলৈ খেদি পঠিওৱাৰে হুংকাৰ দিলে মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰীক উভতি ধৰিলে এ পি ডব্লিউ সভাপতি অভিজিৎ শৰ্মাই এন আৰ চিক লৈ ঝাৰখণ্ডত মুখ্যমন্ত্ৰীৰ মিছা মন্তব্য প্ৰদান কৰাৰ অভিযোগ সংগঠনটোৰ ৰঙীয়াত ভূমি বেদখলৰ বিৰুদ্ধে সৰব বিজেপিৰ যুৱ মৰ্চা ৰঙীয়া উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু ৰঙীয়া মহাবিদ্যালয়ৰ বেদখল কৰা ভূমিত উচ্চেদ অভিযানৰ দাবী বিজেপিৰ যুৱ মৰ্চাৰ কৰ্ণাটকৰ মন্ত্ৰী প্ৰিয়ংক খাৰ্গেৰ মন্তব্যক লৈ বিজেপিয়ে অপপ্ৰচাৰ কৰাৰ অভিযোগ কংগ্ৰেছ সাংসদ গৌৰৱ গগৈৰ বহু মন্ত্ৰীজনে কৰ্ণাটকত কিয় ছেমি কণ্ডাক্টৰ প্ৰকল্প স্থাপন কৰা নহ'ল বুলিহে প্ৰশ্ন কৰা বুলি মন্তব্য সাংসদ গৌৰৱ গগৈ কৰ্ণাটকৰ মন্ত্ৰী প্ৰিয়ংক খাৰ্গে সমালোচনা বিধায়ক পদ্ম হাজৰিকাৰ অসমৰ মানুহৰ কৰ্মদক্ষতাক স্বীকাৰ কৰিবলৈ আহ্বান মন্ত্ৰীজনক বিজেপি সদস্য হলে সুবিধা লয় চৰকাৰী চাকৰিয়ালে বদলিৰ নিৰ্দেশ আহিলে বদলি স্থগিতকৰণৰ বাবে খাটনি ধৰে বিজেপিৰ সদস্য হোৱা চৰকাৰী চাকৰিয়ালে হাজো শুৱালকুছি সমষ্টিত বিজেপিৰ সদস্য ভৰ্তি অভিযান ইতিমধ্যে সমষ্টিটোত বিজেপিত অন্তৰ্ভুক্ত হৈছে 40,000 সদস্য ৰাজ্যত মাফিয়াৰা চলাৰ অভিযোগ কংগ্ৰেছ সাংসদ গৌৰৱ গগৈৰ সংকৃত বিজেপিয়ে সকলোৰে ওপৰত দমন চলোৱাৰ অভিযোগ গৌৰৱ গগৈৰ উপ নিৰ্বাচনত কংগ্ৰেছৰ প্ৰাৰ্থিত্বক লৈ প্ৰতিক্ৰিয়া গৌৰৱ গগৈ যোগ্যজনেহে লাভ কৰিব কংগ্ৰেছৰ প্ৰাৰ্থিত্ব চামগুৰি ছিদলি বিহালী বঙাইগাঁও আৰু ঢলাই বিধানসভা সমষ্টিত শীঘ্ৰে ঘোষণা হোৱা হ'ব উপ নিৰ্বাচনৰ দিন লেবাননৰ জনতা সতৰ্কবাণী ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৰ হিজবুল্লাহ বিৰোধী ধাৰাবাহিক আক্ৰমণৰ বাবে দেশখনৰ বাসিন্দা সাৱধানে থাকিবলৈ আহ্বান প্ৰধানমন্ত্ৰীগৰাকীয়ে বেইৰুটত ধাৰাষাৰ বোমা বৰ্ষণ চলাইছে ইজৰাইলে নিশাৰ ভাগত হিজবুল্লাহৰ ঘাটিত চলোৱা বিমান আক্ৰমণত কেইবাটাও অট্টালিকা তছ নছ হৈ পৰিছে ৰকেটৰ ইজৰাইলৰ আক্ৰমণৰ প্ৰত্যুত্তৰ হিজবুল্লাহৰ হিজবুল্লাহ অট্টালিকাৰ তলত লুকুৱাই ৰখা ৰকেট লঞ্চাৰে নিশা ইজৰাইললৈ কেইবাটাও ৰকেট নিক্ষেপ কৰে
আপনি চাই আছে দ্রুত সংবাদ বোকাখাটত প্রথমবারে সদ অসম ভিত্তিত ডাক্তার্স টেনিস প্রতিযোগিতা বোকাখাটত টেনিস ক্লাবর উদ্যোগত আয়োজিত এই প্রতিযোগিতা অসমৰ বিভিন্ন চিকিৎসা মহাবিদ্যালয় আর অন্যান্য প্রতিষ্ঠানের চিকিৎসকে অংশগ্রহণ করে জাতীয় দলের স্থান লাভ ক্রিকেটার মুজিবুর আলীর ওমান এ দলের স্থান লাভ করেছে অসমৰ মুজিবুরে দেওবাৰে সৰুসজাই ক্রীড়া প্রকল্পের ইন্দিরা গান্ধী এথলেটিক স্টেডিয়ামত অনুষ্ঠিত হব আই এস এলর ম্যাচ বাইহাটা চাৰিআলি দুর্গোৎসবের প্রস্তুতি বোরকা পূজাস্থলীত রাম মন্দির আর্হিরে নির্মাণ করা হয়েছে মুখ্য তোরণ গোয়ালপাড়া চারিওফালে দুর্গা পূজার প্রস্তুতি চলি থাকার সমানে সমানে দেবীর মৃন্ময় মূর্তি তৈয়ার করা ব্যস্ত হয়ে পড়েছে খনিকরসকল বিশ্বনাথ চারিআলি দুর্গোৎসবের প্রস্তুতি বিশ্বনাথর জিঞ্জিয়া সার্বজনী দুর্গা পূজা সমিতি এবার থলুয়া সামগ্রী প্রস্তুত করব পূজা মণ্ডপ আজিও রেডিওর মুহ এরিব পৰা নাই বাক্সা জেলার আনন্দপুরের অবসরী প্রধান শিক্ষক নগেন্দ্র চন্দ্র দাসে সুদীর্ঘ চল্লিশ বছর শিক্ষকতা করে অবসর গ্রহণ করা শিক্ষকজনে রাতেপর আকাশবাণী গুয়াহাটির বিভিন্ন অনুষ্ঠানের আরম্ভ করে দিন শিবসাগর ওয়ার্ল্ড হার্ট ডের কার্যসূচী শনিবার চুকাফা হাসপাতালত কর্তৃপক্ষ রূপায়ণ করে এই কার্যসূচী অভয়াপুরীলক গৌরব কঢ়িয়াইছে মনীষ দত্তই আর্থিক প্রত্যাহ্বান নেওচি মেডিকেল কলেজত নাম ভর্তির সুযোগ লাভ করেছে পাচলির ব্যবসায়ীর পুত্র মনীষে মঙ্গলত অসমীয়া বোলছবি জয় হনুমেনের প্রচার ওঠের অক্টোবর মুক্তি লাভ করবলীয় বোলছবি জয় হনুমেনের প্রচার চলাবলে ছবিখনের পরিচালক হিমাংশু প্রসাদ দাসর শিল্পীসকল উপস্থিত হয় মঙ্গল চহর মহানগরীর মাতৃ হত্যা করে টেনিস খেলুয়ে গ্রেপ্তার দিসপুর আরক্ষী গ্রেপ্তার করেছে অভিযুক্ত তানিয়া কুমারী মহানগরীর গড়চুকর সমীপবর্তী দেও চোতালর ডেম্পত সংঘটিত ডকাইতি কাণ্ড তিন ডকাইতক গ্রেপ্তার করা হয়েছে গুয়াহী বিশ্ববিদ্যালয়ের নির্বাচন কেন্দ্রীয় সংঘাত আরসিসি ওয়ান আর আরসিসি টু হোস্টেলের আবাসীর মাজত ভয়ঙ্কর মারপিট বিশাল চুমি কাণ্ডত আরক্ষীর জেরার সম্মুখীন হয়েছে ইজনের পিছন সিজনক ইউটিউবার ডিব্রুগড় সদর থানার ইউটিউবার হিমাশ্রী শইকীয়া সোধা পোছা সিআইডির সমনের পিছতে ডিব্রুগড় থানায় হাজির সাংবাদিক চক্রপাণী পরাশর বিশাল চুমি কাণ্ডর গোচর সাংবাদিক চক্রপাণী সোধা পোছা আরক্ষীর মহানগরীর আরক্ষীর জালত তিনটা পকেটমার মালিগাঁওর চারিআলির জালুকবাড়ি আরক্ষীয়া গ্রেপ্তার করেছে তিনটা পকেটমারক মঙ্গলবাৰী আরক্ষীর জালত চারিটা চিলনিচুর ধৃত জ্যোতি প্রসাদ শর্মা কেশব ডেকা কছারী ময়না উরফে শাহিদুর ইসলাম আর ধুলার বক্কর আলী শিলচর বুধুরাইল দলঙ্গর কাষর উদ্ধার হয়েছে এজন লোকর মৃতদেহ মৃত লোকজনের ঘর শিলচর নগর নিউ বঙাইগাঁও রেলওয়ে ওয়ার্ডত নামনি অসম রেলওয়ে শ্রমিক সন্থার প্রতিবাদ রেলওয়ে ওয়ার্ডত শ্রমিক যোগানোর নামত সিন্ডিকেট বন্ধ করার দাবি সাব্যস্ত করলে প্রতিবাদ নগদ অব্যাহত সুদখোর সন্ত্রাস ইরান ওরফে ইমরান খান নামৰ সুদ মাফিয়ার সন্ত্রাস সামৰিছো দুটা সংবাদ নমস্কাৰ